নমস্কাৰ, মই ত্ৰিলোকেশ আচাৰ্যপন প্ৰথমে ভিডিঅ'টোলৈ সকলোকে স্বাগতম জনাইছোঁ। মই অসমীয়া নৱবৰ্ষটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব সেই বিষয়ে জনাই আছিলোঁ। আৰু যদিহে আপোনালোকে নিজৰ নিজৰ ৰাশিফলসমূহ এই বছৰটোৰ ৰাশিফলসমূহ বিচাৰি পোৱা নাই, তেতিয়াহ'লে এই চেনেলটোৰ প্লে'লিষ্টত গৈ আপোনালোকে আপোনালোকৰ নিজৰ ৰাশিফলসমূহ চাব পাৰিব। আজি মই কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো কেনেদৰে পাৰ হ'ব সেই বিষয়ে ক'ব বিচাৰিছিলোঁ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটোৰ আৰম্ভণিতে জন্ম ৰাশিত বৃহস্পতি অৱস্থান কৰি আছে, তৃতীয়ত ৰবি, বুধ আৰু শুক্ৰ অৱস্থান কৰি আছে, চতুৰ্থত ৰাহু, পঞ্চমত মঙ্গল, দশমত কেতু আৰু দ্বাদশত শনি অৱস্থান কৰি আছে। সেই হিচাপত এই বছৰটোৰ আপোনালোকে ফলাফলসমূহ লাভ কৰিব। বিশেষকৈ ৰাশিৰ জাতক জাতিকাসকলৰ যদিহে দশা অন্তৰ্দশা আৰু কোনো ধৰণৰ ট্ৰিপ আপ চলি থকা নাই, তেতিয়াহ'লে নিশ্চয় সুন্দৰভাৱেই পাৰ হ'ব। যদিহে আপোনাৰ দশা অন্তৰ্দশাবোৰ সিমান ঠিক হৈ থকা নাই, তেতিয়াহ'লে অকণমান কিছু কষ্ট অনুভৱ কৰিব পাৰে। বিশেষকৈ জন্ম ৰাশিত বৃহস্পতি অৱস্থান কৰাৰ বাবে অকণমান হয়তো কিছু সংগ্ৰাম কৰিবলগীয়া হ'ব পাৰে। তৃতীয়ত ৰবি, বুধ আৰু শুক্ৰৰ অৱস্থানে অৱশ্যে দিনবোৰ যথেষ্ট সুন্দৰ কৰিয়ে তোলা দেখা যাব, কিন্তু চতুৰ্থত ৰাহুৰ অৱস্থানে হয়তো বন্ধুৰ পৰা কিছু অকণমান বিৰোধ আহিব পাৰে, গতিকে বন্ধুৰ পৰা বিশেষ সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে। অৱশ্যে পঞ্চমৰ মঙ্গলে ৰাশিৰ জাতক জাতিকাসকল যিসকল ব্যক্তিয়ে সামৰিক ক্ষেত্ৰত নতুবা যদি মেডিকেলৰ লাইনত যাব বিচাৰিছে তেওঁলোকৰ বাবে এই বছৰটো যথেষ্ট শুভ। আৰু ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মস্থানত কেতু অৱস্থান কৰি আছে আৰু ৰাহুৰ পূৰ্ণ দৃষ্টি পৰাৰ ফলত এই ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মৰ ক্ষেত্ৰত হয়তো কিছু খেলি মেলিৰ সৃষ্টি হ'ব পাৰে। বিশেষকৈ অকণমান এই বছৰটো কৰ্মৰ ক্ষেত্ৰত কিছু বেমেজালি আহি পৰা দেখা যাব। আৰু দ্বাদশৰ শনিয়ে ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো কিছু হয়তো নিৰাশ কৰি তুলিব পাৰে। বিশেষকৈ হাড়ে হাতি চলি আছে এই ৰাশিৰ জাতক জাতিকাসকলৰ, গতিকে অকণমান বিশেষ কিছু সতৰ্কতা অৱলম্বন কৰি সকলো ক্ষেত্ৰতে আগবাঢ়িব। বিশেষকৈ পাৰিলে আপুনি শনিৰ প্ৰতিকাৰ কৰাৰ চেষ্টা কৰিব আৰু শনিবাৰ পালন কৰিব, যদি পাৰে আপুনি শনিবাৰ পালন কৰিব, নিশ্চয় এই বছৰটো সুন্দৰভাৱেই পাৰ হ'ব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহত যেন এই কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো শুভ আৰু মংগলময় হৈ পৰক, তাৰে কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।